আৰু আজি ডে নাইট সকলোৰে জানাই চাগে দৰং জিলাৰ ডে নাইট প্ৰতিযোগিতাৰ আজি ফাৰ্ষ্ট নিশা আৰু আমি সকলো আহি আছোঁ এইখিনি দেখা পাইছে আৰু ইয়া আমাৰ মাজত দিলীপ শইকীয়া ডাঙৰীয়া মাৰি আছো যাবি আৰু এয়া আমাৰ ভাঙা টিভি তৰফৰ পৰা সকলোৱে চিনি পায় ন মোস্তাক ব্লগ চেনেলটো সকলোৱে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব বহুত ভাল ভাল ভিডিঅ' দি আছে ভাল ভাল কাম কৰিছে গতিকে আপোনালোকে এই ল'ৰাজনক আগুৱাই যোৱাত সহায় কৰক আৰু এখেতৰ চেনেলটি আপোনালোকে আগুৱাই লৈ যাব লাগিব গতিকে সকলোৱে লাইক কৰক কমেণ্ট কৰক লগতে শ্বেয়াৰ কৰক লগতে ছাবস্ক্ৰাইব কৰক ধন্যবাদ আমাৰ মাজত সকলোৰে জনপ্ৰিয় ভাঙা টিভিৰ নাবা আৰু এয়া আমাৰ মাজত দীপজ্যোতিৰা অ' দীপজ্যোতিৰা কি ক'ব ইমান দেৰিতে ফোন মাৰি মাৰি অঁ ইয়ে উহা নোপোৱাকৈ ইয়াতে আহিম বুলি ফোন কৰিয়ে থাকে আহি লগ পালোঁ ভিটি উঠা আৰু লগ পাই ভাল লাগছে এয়া ইমান মানুহৰ মাজতো ই আমাক বিচাৰি উলিয়াইছে চিনিচি পাইছে ইমান মানুহৰ মাজতো আৰু ইও ভাল ভাল ভিডিঅ'বিলাক বনাই আছে সকলোৱে চাবি আশীৰ্বাদ কৰিবি তাৰপিছত তাৰ চেনেলটো লাইক কৰিবি শ্বেয়াৰ কৰিবি ছাবস্ক্ৰাইব কৰি দিবি আৰু কিবা যদি সি বেয়া কৰে তেতিয়াহ'লে কমেণ্ট কৰি গালিও পাবি ভালকৈও কবি উঠি আহিছে তাকো অলপমান সকলোৱে আশীৰ্বাদ কৰিবি আৰু সি এতিয়া ইয়াৰে মঞ্চৰ আৰু এই অনুষ্ঠানৰ গোটেইবিলাক ভিডিঅ' দেখাই থাকোঁ আৰু লগ পাই তাক ভাল লাগিল ইমান ডাঙৰ ফিল্ডখনত কিনো কম কিনো কম নকম লাগি গৈছে এতিয়া মকৰা ঘূৰি ঘূৰি থকা চাউল চাইডে হয়নে নহয় আমি যিমান টাইমৰ পৰাহে আহিছিলোঁ আমাক যদি কেইটামান দাদাহঁতে এই চৰাইত ডিমা বা হাঁহত ডিমা দিলে হয় উমনি দিলে চানায়ে পোকাল হয় কি হ'ব ভাইহাত আৰু ভাল লাগিছে ক'ত যাম ক'ত নাযাম সিটো চাইডেও যাম গেলি ইটো চাইডে এতিয়া মানুহ বহুত থাকে মোৰ লগত দুটা কইনাও আহিছোঁ আৰু এই আমাৰ লগত গুণ্ডিয়া আছে মান নাই মাৰি ইমান ধুনীয়াকৈ গণ্য মান্য সন্মানীয় ব্যক্তি আছে ইমান সুন্দৰ মহান অনুষ্ঠান এটা কিনো সোধা হয় তই মোক কোনে জন্ম দিলে কোনো লাগে কোন মই কওঁ যেতিয়া মোক জন্ম দিছিল মই সৰু পাইছিলো তেতিয়া মই দৌৰি নাপালোঁ মায়েহে জন্ম দিলা আৰু দেউতাইহে জন্ম দিলে যিটো ভূমিত পঢ়িলোঁ
We're getting closer, this isn't over. The pressure's on.